আজি বাট কেলা কমি নে কেলা আজি বাট কেলা কমি নে কেলা ও মা কি হল? মই বিয়া পাতিলো। কি কাস্টৰ ছোৱালী? ইন্টাৰ কাস্ট হয়। যা তোক মই এঘৰীয়া কৰিলো। আমাক কিয় একা হৈয়া কৰিলে? ও চকুতে চচমা হাততে ঘড়ি লং পেন্টত টি শার্ট পিনে কাম উটু কৰিছে। ও মাই ডক্টৰ, আমি আকৌ প্ৰেক্টিছ কৰিছো। বাহ, একে ৰাখে পেলাই দিছে। ৰাতিটো কোন মৰি আছিল? বল এই কথা এটা শুনক, একো শুনিবলৈ মোৰ লাইক লাইক একেবাৰে নাহে, ভিউজ আহিছে, লাইক নাই দিয়া মানুহে। আহিব আকৌ কৈ দিয়া, লাইক আহিব। তুমি ইমান দুখীয়া বুলি মই আগতে জনা হলে মই তোমাৰ লগত বিয়াই নহলোহেঁতেন, বুজিছা? ঘৰ গাড়ী বেংক বেলেঞ্চ একো এটা নাই তোমাৰ। তোমাকতো মই আগতেই কৈছিলো, তোমাৰ বাহিৰে মোৰ একোৱেই নাই। সৰস্বতী পূজাৰ আন এটা নাম কি? ফেশ্বন পূজা। বাৰ বজাত গেলা এসোপা খাই আহি মৰচিয় মাৰিবলৈ আহিছে। ঘৰত কি আছে কি নাই সেইটো হলে খবৰ নাই। হোৱাট ননচেন্স বগৈ ফক্সেস, মানে তই আমাক কোন বুলি ভাবিছ? দুৱাৰ খুলি দে, মেন ইজ মৰ্টেল।